বনাই দিম বলা হেফালেও চোৱাচোন হেফালেও আছে পৰ্দা কিনি দি কইনা বনাবা নালাগে বেলেগ দি বনাই দিম হা সেন্দুৰ লৈ আছো সেন্দুৰটো দেখাই দে সেন্দুৰটো দেখাই দে বোলে দে চাবলৈ দেখুৱাবলৈ কৈছো সেন্দুৰটো চা যোৱা দেখুৱাই দিয়া কি যোৱা মুচু যোৱা মুচু আহা মই বনাই দিম আহা তুমি কি হৈছা কইনা ধুনীয়া লাগিছে মোৰ চুৰণী গুৰি আমাৰ কইনা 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 ভাল লাগিছেনে মুচু এনেকে দেখ হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই বৰ্ষা আৰু মোৰ চেনেল জামুগুৰি ছোৱালী বৰ্ষাত পুনৰ আপোনালোকক এবাৰ স্বাগতম জনাইছোঁ আজি হৈছে 10 তাৰিখ আৰু আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম একচুৱেলি কি হৈছে বিহু আহি পালেহিয়ে সকলোৱে জানে আৰু সেইটো কাৰণে আমি একদম পূৰা ৰেডি হৈ আছোঁ দেখিছোঁ আপোনালোকক অলপ আগত ক্লিপটো দেখুৱালোঁ এয়া পূৰা মোৰ কাপোৰ চাপোৰ খুলি থৈছোঁ কাম কৰা মানুহ এজনী অহা কথা আছিলে কিন্তু নাহিলে সেইটো কাৰণে সকলোখিনি এতিয়া মই আৰু মায়ে ধুব লাগিব তো বলক তেনেহ'লে আমি বিহুৰ আজি কাম কাজেৰে এই ব্লগটো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে মোৰ এই চেনেলত নতুনকৈ ভিজিট কৰিছে দেন ছাবস্ক্ৰাইব কৰি বেল আইকন হিট কৰি মোৰ ফেমিলিৰ মেম্বাৰ হৈ পৰিব তো বলক আমি তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো এইজনী হৈছে জুনুকা জুনুকা হাই কৈ দিয়া নুকু হাই কৈ দিয়া বাবু হাই জিনুকা আহিছে তাই পুৰা খেলত বিজি বহুত দিনৰ পিছত আপোনালোকক দেখুৱাইছোঁ তাই বহুত ধুনীয়া ধুনীয়া গান গায় মই তাইৰ গানৰ ক্লিপ লাষ্টত ইয়াতে লগাই দিম দেই দুটামান কৰি থৈছোঁ আপোনালোকে চাব আৰু জনাব কমেণ্টত যে কেনেকুৱা গাইছে তাই ঠিক আছে তো তেনেহ'লে বলক আমি কাপোৰখিনি ধুই লওঁ এতিয়া আমাৰ পুখুৰী পাৰ অলৰেডি বহুত ব্লগত আপোনালোকক মই দেখুৱাইছোঁ আৰু এইফালে মই কাপোৰখিনি ধুই ইয়াতে মেলিলোঁ যিহেতু নহ'লে ৰ'দ নপৰিলে সোনকালে নুশুকাব বুলি বিছনা চাদৰ আৰু পৰ্দা অলপ চলপ আৰু বাকী বহুত কাম আছে তো কৰি লওঁ একদম কামখিনি শেষ হোৱাৰ পাছত আপোনালোকক লগ পাম তো চাই থাকিব তাৰ কাৰণে সম্পূৰ্ণ ভিডিঅ'টো কোনে খেতি কৰিছে এইবোৰ গুদি হাই কৈ দিয়াচোন হাই লাষ্ট অ' নাই নাই সেইফালে নাযায় সেইফালে নাযায় কাপোৰ কানি ধোৱা হ'ল মাস্ক চাক্স মাৰি পূৰা এয়া ওপৰ চোপৰ অলপ চাফা কৰিলোঁ আৰু লগতে এইফালে অলপ চাৰ্ফ পানী অলপত চাৰ্ফ দিছোঁ আৰু চাৰ্ফ দি পেলাই কাপোৰ এখন তিয়াই তিয়াই গোটেই এইবোৰ বাউণ্ডেৰীবোৰ মচিছোঁ আপোনালোকে যদি নমচে মচিব পাৰে তেনেকুৱা কাঠ একো বেয়া নহয় এনেকৈ অলপ চাৰ্ফ অকণমান দি যদি আপুনি এনেকৈ কাপোৰ এখন লৈ মচি দিয়ে তেন্তে পূৰা মানে চাফা হৈ যায় যেনেকৈ ধূলি চুলি পৰি লেতেৰা হৈ থাকিলে গম নাপায় তো সেইখিনি চাফা হৈ যাব তো আপোনালোকে এনেকুৱাও কৰিব পাৰিব তো এইখিনি মই এতিয়া কৰি লওঁ আৰু তাৰপিছত ঠাই সাৰিব আছে ঠাই মচিব আছে বাকী বিশেষ একো নাই বাকী ঘৰ পূৰা এইফালে খালী একো নাই পূৰা ইয়াৰ ওপৰ চোপৰ চাফা কৰা হৈ গ'ল খালি এইবোৰ অকণমান চাফা কৰিবলগীয়া আছে বাৰু তো এইখিনি মই আন্ধাৰ গৈছে এইখিনি মই কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাম তো চাই থাকিব তাৰ কাৰণে ভিডিঅ'টো
মই আছো শপত একচুয়ালি শপলে আহিলোঁ দেউতা আজি অলপ মৰিগাঁও চাইডত গ'ল যিহেতু দেউতা সমাজৰ কামৰ লগত বহুত বেছি জড়িত সেইটো কাৰণে ৰাজ্যিক আজি মিটিং আছিলে তালে গ'ল আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই দেন ছাবস্ক্ৰাইব কৰিব বেল আইকন হিট কৰিব আহিবলগীয়া ভিডিঅ'ৰ সম্পূৰ্ণ ন'টিফিকেশ্যনৰ কাৰণে তো মোৰ দোকানখনটো আপোনালোকে দেখিছে আমাৰ সেইখনে হয় ইফালে ৰ'দ পৰি আছে সেইটো কাৰণে আৰু নহ'লে ভিডিঅ'জবোৰ বেয়া হ'ব আৰু তাতে আমি মেইন ৰাস্তাত আছোঁ চেণ্টাৰত এইফালে চেণ্টাৰ পুৰা মানুহ অহা যোৱা কৰি আছে তাৰপিছতে এতিয়া মই ভিডিঅ'টো কিয় কাৰণে কৰিলোঁ আজি মানে সকলোৰে কাৰণে এটা গুড নিউজ আছে মই এতিয়াই দি দিওঁ দেই ভিডিঅ'টো পূৰাকৈ চাব কিন্তু এইটো নহয় যে নাচাব আজি যিহেতু মই এইসকলৰ কাৰণে ভিডিঅ'টো বনাইছোঁ যিসকলে মানে নতুন ইউটিউব চেনেল খুলিছে আৰু সেইসকলৰ ছাবস্ক্ৰাইব নাই মানে মোৰ অলছ' মানে মি অলছ' মোৰ ছাবস্ক্ৰাইবাৰ আছে এনেকুৱা নহয় আপোনালোক আছে কিন্তু বহুত কমি আছে যিসকলে নিদিয়ে আজি মই মাইনাক ক'লোঁ যে মোৰ এই ছাবস্ক্ৰাইবাৰ ইমান কমি আছে তো এই ছাবস্ক্ৰাইবাৰখিনি কেনেকৈ বঢ়াম তাই এটা ধুনীয়া আইডিয়া দিছে আৰু আইডিয়াটো কি মাইনাক কওঁ আইডিয়াটো একচুৱেলি ফান টাইপৰ কাৰণে কৈছোঁ দেই মানে কৈছোঁ আৰু মানে মই ক'লোঁ কি আমাৰ জামুগুৰিখনত গোটেই জামুগুৰিখনত যিমান মানুহ আছে সেই মানুহখিনি ঘৰে ঘৰে যাম প্ৰত্যেক ঘৰতে গৈ চেঞ্চাচ কৰিম কিমান মানুহ কিমান আছে আৰু প্ৰত্যেকজনৰ হাতত মানে মোবাইলটো থাকিবই গতিকে এখন ঘৰততো মিনিমাম তিনিটাকেতো থাকিবই গতিকে মাতি আনি পেলাই আমি ক'ম আৰু আমাৰ চেনেলটোৰ কথা বাৰ চেনেলটোৰ কথা তাৰপাছতে ছাবস্ক্ৰাইব কৰি দিব তেনেকৈ কিমান কাৰণ আমাৰ 19,000 মানটোতো পপুলেশ্যনে আছে আমাৰ জামুগুৰি গতিকে আমি সিমানখিনিলৈ নাযাওঁৱেই বাৰু গতিকে মানে কি ঘৰৰ পৰা অভিযানটো আৰম্ভ কৰোঁগৈ আৰু তেতিয়াও মানে বহুত কমপ্লিট যদি মাধৱলৈকে কৰোঁ তেতিয়াও হৈ যাব আমাৰ অঁ আপোনালোকে আপোনালোকে সেইটো আইডিয়া ফলো কৰিব ফাইন টাইপৰ কাৰণে দেই অঁ আপোনালোকে সেইটো আইডিয়া ফলো কৰিব পাৰে আপোনালোকে যাব গৈ পেলাই চবৰে ঘৰে আগত হৈ কি এইটো কি আমি চেঞ্চাছত আহিছোঁ আৰু নাৰা লগাব আৰু লগত এটা লৈ যাব নহ'লে অকলে নোৱাৰিব এইবোৰ কাম কৰিবলৈ আৰু তাৰপিছতে লগতে ক'ব যে কিমানটা ঘৰত মোবাইল আছে গোটেইকেইটা লৈ আহ আৰু সেই মোবাইলকেইটাত পূৰা নিজে ধাম ধুম আৰু ছাবস্ক্ৰাইব কৰি নৰ'ব আৰু তাৰ পৰা পলাব তো এইটোৱে আছিল আমাৰ আইডিয়া কেনেকুৱা লাগিল আপোনালোকে জনাব আৰু ভিডিঅ'টো এণ্ড নকৰিব ভিডিঅ'টো চলি আছে চাই থাকিব মানে কে মাখি